नमस्कार मुहूर्त आयुर्वेद राज्य भोगे गुरुत्वपूर्ण खबर राज्य जिस कृषक आते लाभ बासर पर 24,000 टका एक माहते बैंक अकाउंट समा जा 22,000 टकार 24,000 टका लगे जिस शिक्षक आते लाभ एनको स्कूटी सरकार पुनर्बार शिक्षक 50,000 शिक्षक प्रदान स्कूटी स्कलारशिपक लगन भयंकर गुरुत्वपूर्ण खबर आन्य आँचन कईबाट डांगर खबर आ एकलगे कईबाट गुरुत्वपूर्ण खबर सहित जानवा पार लेट्रिन टका आपल बेक काउंड समाय गए लेट्रिन 18,000 टका आपल बेक काउंड समाय गए এই ভিডিওটোৰ মাধ্যমত আপোনালোকে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ হৈতে জানিব পাৰিব আপোনালোকে ভিডিওটো চাই থাকিব লগতে চেনেলটো নতুন গৈছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰা লগতে ভিডিওটোত লাইক কৰি দিব তেন্তে আহক বন্ধু বান্ধৱীসকল আজিৰ ভিডিওটো আৰম্ভ কৰোঁ ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্য যিসকল কৃষক আছে তেওঁলোকৰ কাৰণে ভাল খবৰ আহিছে কৃষকৰ বেংক একাউণ্ট সোমাই যাব পুনৰবাৰ 22,000 টকা প্রধানমন্ত্রী কিষাণ আঁচনির 15তম কিস্তির ধন পাবলৈ কৃষকসকলে কৰিব লাগিব এই সমূহ কাম অন্যথা বেংকত জমা নহব এই ধন হবেক কত্ত জানি লোক দেশৰ কৃষকসকলক আর্থিক সাহায্য প্রদান কৰিবৰ বাবে কেন্দ্রীয় চৰকাৰৰ কেইবাটাও আঁচনি আছে ইয়াৰ ভিতৰত প্রধানমন্ত্রী কিষাণ সন্মান নিধি যথেষ্ট জনপ্রিয় এই আঁচনির অধীনত কৃষকসকলক প্রতি বছৰে 6,000 টকাৰ বিত্তীয় সাহায্য প্রদান কৰা হয় এই সাহায্য 3টা কিস্তিত প্রতিটো কিস্তিক 2,000 টকাকৈ কৃষকৰ একাউণ্টলৈ পোনপটীয়াকৈ হস্তান্তৰ কৰা হয় বৰ্তমানলৈকে প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ 14টা কিস্তি পৰিশোধ কৰা হৈছে বৰ্তমান দেশৰ কোটি কোটি কৃষকে প্ৰধানমন্ত্ৰী কিষাণ আঁচনিৰ 15তম কিস্তিৰ বাবে অপেক্ষা কৰি আছে কিন্তু কৃষকসকলে আঁচনিখনৰ সুবিধা লবলৈ শীঘ্ৰে কিছুমান কাম কৰিব লাগিব প্ৰধানমন্ত্ৰী কিষাণ আঁচনিৰ ছচিয়েল মিডিয়া এক্সত দিয়া তথ্য অনুসৰি এই আঁচনিৰ 15তম কিস্তিৰ লাভৰ বাবে বহুতো নথিপত্ৰ আপলোড কৰিব লাগিব ইয়াৰ উপৰিও কৃষকসকলে পৰৱৰ্তী কিস্তি পাবলৈ আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট লিংক কৰাৰ লগতে আন বহুতো কাম কৰিব লাগিব কৃষকসকলে ইকেৱাইচি কৰিব লাগিব কৃষকসকলে যদি ইকেৱাইচি নকৰে তেন্তে তেওঁলোকে এই আঁচনিৰ সুবিধা লাভ কৰিব নোৱাৰিব ধৰি পিএম কিষাণ আঁচনিৰ নামত চলি থকা দুৰ্নীতি প্ৰতিহত কৰিবলৈ চৰকাৰে ইকেৱাইচি প্ৰক্ৰিয়া আৰম্ভ কৰিছে উপৰি চৰকাৰে এটা মোবাইল এপ মুকলি কৰিছে এতিয়া ঘৰতে বহি মোবাইল এপৰ জৰিয়তে কৃষকসকলে ইকেৱাইচিৰ কাম কৰিব পাৰিব যদি আপোনাৰ আধাৰ বেংক একাউণ্টৰ সৈতে লিংক কৰা নহয় তেন্তে আঁচনিখনৰ 15তম কিস্তি একাউণ্টত জমা কৰা নহ'ব গতিকে উক্ত কিস্তি লাভ কৰাৰ কাৰণে শীঘ্ৰে আধাৰ বেংক একাউণ্ট লিংক কৰা উক্ত কিস্তি লাভৰ বাবে শীঘ্ৰে আধাৰ বেংক একাউণ্ট লিংকৰ কাম সম্পন্ন কৰক আন এটা ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে পৰীক্ষা দি থকা ছাত্ৰীক মাতি নি আনি ধৰ্ষণ চাৰি যুৱকৰ কৰ্ণাটকৰ বেল্লিৰ চঞ্চলকৰ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰীক দলবদ্ধ ধৰ্ষণৰ অভিযোগ উঠিছে ঘটনাৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষীৰ অভিযুক্তৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে নিম্বপৰ মতে ছাত্ৰীগৰাকীক দুৰ্বৃত্তসকলে অপহৰণ কৰি লৈ গৈছিল আৰু দলবদ্ধভাৱে ধৰ্ষণ কৰে ভুক্তভোগী ছাত্ৰীগৰাকীৰ পিতৃয়ে এই সন্দৰ্ভত বেল্লৰী মহিলা আৰক্ষী যোগে চাৰিজনৰ লোকৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে এজাৰৰ ভিত্তিত আৰক্ষীয়ে ঘটনাৰ মূল অভিযুক্ত নবীন নামৰ এজনক গ্ৰেপ্তাৰ কৰিছে মতে ভুক্তভোগী ছাত্ৰীগৰাকীৰ পৰীক্ষা চলি আছিল 11 অক্টোবৰ তাৰিখে পৰীক্ষা দি থকা অৱস্থাতে চাৰি যুৱকে যুৱতীগৰাকীক তেওঁৰ ভাতৃ আহিছে বুলি মিছাকৈ পৰীক্ষা গৃহৰ পৰা মাতি আনিছিল তাৰপিছত যুৱকজনে ছাত্ৰীগৰাকীক এখন অটোত অপহৰণ কৰি লৈ যায় অভিযুক্তসকলে যুৱতীগৰাকীক অটো থুৰাপান কৰোৱায় আৰু কপাল জিলাৰ গংগাৱতীৰ এখন হোটেললৈ লৈ যায় হোটেলত ছাত্ৰীগৰাকীক ধৰ্ষণ কৰে সূত্ৰৰ মতে ধৰ্ষণকাৰীসকল অভিযুক্ত ছাত্ৰীগৰাকীৰ পৰিচিত আছিল পাছত ছাত্ৰীগৰাকীৰ পিতৃয়ে কৌলবজাৰৰ বাসিন্দা নবীন তন্নু আৰু চাকিবকে ধৰি চাৰিজনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰে আই পি চিৰ দ্বাৰা 341, 366, 342, 376 34 অধীনত বেল্লৰী মহিলা আৰক্ষী থানাত অভিযুক্তৰ বিৰুদ্ধে ধৰ্ষণ আৰু অপহৰণৰ অভিযোগত পঞ্জীয়ন কৰা হয় ইফালে আৰক্ষীৰ সম্পূৰ্ণ তদন্তৰ পাছতে গোচৰটোৰ সকলো তথ্য পোহৰলৈ আহিছে আন এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে কোকৰাঝাৰ দালুৱাবাৰী চাহ বাগিচাত মজুৰি বৃদ্ধিৰ দাবী শ্ৰমিকৰ ভয়ংকৰ প্ৰতিবাদ চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰি 551 টকালৈ বৃদ্ধি কৰাৰ দাবীত শনিবাৰে কোকৰাঝাৰত প্ৰতিবাদ সাব্যস্ত কৰে চাহ শ্ৰমিকে আছাৰ কোকৰাঝাৰ জিলা কমিটিৰ উদ্যোগত প্ৰতিবাদী ৰূপায়ণ কৰা প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে স্বচ্ছ শ্ৰমিকে দালুৱাৰী বাগানৰ কাৰখানা প্ৰাংগণৰ পৰা বাহিৰ কৰা প্ৰতিবাদী পদযাত্ৰাত আছাৰ কোকৰাঝাৰ আৰু দালুৱাৰী আঞ্চলিকৰ বিষয়ববীয়াসকলে অংশগ্ৰহণ কৰে চাহ শ্ৰমিকৰ দৈনিক মজুৰিলৈ ৰাজনীতি নচলিব আমাৰ দৈনিক মজুৰি 551 টকালৈ বৃদ্ধি কৰক অসম চৰকাৰ হুঁচিয়াৰ চাহ শ্ৰমিক জিন্দাবাদ আদি নানা শ্লোগানেৰে দালোৱাবাৰী বাগানত পৰিৱেশ উত্তাল কৰি চলে শ্ৰমিকসকলে প্ৰতিবাদী কাৰ্যসূচীত উপস্থিত থাকি আশাৰ উপদেষ্টা ষ্টিফেন লাক্ৰাই কয় যে
শ্রম আইনের মধ্যে চা শ্রমিকগুলোক মজুরি নিদি যি মন যায় তাকেই করে আছে সরকারে। কেইদিনমানের পূর্বে 225 টাকার পরিবর্তে অতিরিক্ত 18 টাকা মজুরি বৃদ্ধি হওয়া বলে ঘোষণা করেছিল, কিন্তু কার্যত হেয়া করা হওয়া নাই। লগতে তেওঁ কয় যে মজুরি বৃদ্ধি নকৰা শ্রমিকসকল হাবাতুৰি খাবলগীয়া হৈছে। গতিকে চাহ শ্রমিকৰ দৈনিক মজুরি 551 টকালৈ বৃদ্ধি কৰিব লাগিব। বিজেপি চৰকাৰৰ প্ৰলোভনত আশা অথবা চাহ শ্রমিক কেতিয়াও ভুল নাযায়। সোমবার আবেদন নিবেদন জনাই অহা 510 চৰকাৰে আমাৰ দাবীৰ প্ৰতি কোনো গুৰুত্ব দিয়া নাই। ইয়াৰ পিছতো যদি কোনো ব্যৱস্থা গ্ৰহণ নকৰে তেন্তে 2024 লোকসভা নিৰ্বাচনত বিজেপি দলে তাৰ পৰিণাম ভুগিব লাগিব বুলি হুংকাৰ দিছে আশা কৰিছে। আন এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে চৰ্ত সাপেক্ষে শিক্ষক শিক্ষয়িত্ৰীয়ে লাভ কৰিব স্কুটি, চৰ্তত অন্তৰ্ভুক্ত শিক্ষা হেতু। ৰাজ্যৰ দুৰ্গম অঞ্চলত শিক্ষকতা কৰা শিক্ষক শিক্ষয়িত্ৰীসকলৰ যাতায়াতৰ সুবিধাৰ্থে আবেদনৰ ভিত্তিত চৰ্ত সাপেক্ষে স্কুটি প্ৰদান কৰা হ'ব। এই কথা সদৰি কৈছে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে। উল্লেখযোগ্য যে শুকুৰবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেজপুৰত চাইকেল বিতৰণ কাৰ্যসূচীত অংশগ্ৰহণ কৰি দূৰণিবটীয়া শিক্ষক শিক্ষয়িত্ৰীক স্কুটি দিয়া হ'ব বুলি ঘোষণা কৰিছিল। 50,000 শিক্ষক শিক্ষয়িত্ৰীক স্কুটি দিয়া হ'ব বুলি মুখ্যমন্ত্ৰী সদৰি কৰিছিল। এই সন্দৰ্ভত শনিবাৰে গুৱাহাটীত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে কয় যে সুগম আৰু দুৰ্গমৰ কথা এটা চলি আছে। মই এককে দুৰ্গম অঞ্চলত চাকৰি কৰে আৰু যাক লৈ চৰকাৰ উদ্বিগ্ন, ইয়াক আগবঢ়োৱাৰ ক্ষেত্ৰত তেওঁলোকে সন্মুখীন হোৱা অসুবিধা দূৰ কৰাৰ বাবে চৰকাৰে গ্ৰহণ কৰা উদ্যোগৰ প্ৰসংগত তেওঁ কয় যে মুখ্যমন্ত্ৰীয়ে শুকুৰবাৰে ইয়াৰ বাবে এটা প্ৰস্তাৱ দিয়াৰ কথা কৈছে। মূলত দুৰ্গম অঞ্চলত শিক্ষকতা কৰা শিক্ষক শিক্ষয়িত্ৰীসকলৰ যাতায়াতৰ বাবে তেওঁলোকৰ আবেদনৰ ভিত্তিত স্কুটি দিয়াৰ প্ৰস্তাৱ লোৱা হ'ব। শিক্ষকসকলক চৰ্তভাৱে স্কুটি দিয়া হ'ব বুলি শিক্ষামন্ত্ৰীগৰাকীয়ে সদৰি কৰে। ইফালে বিদ্যালয়সমূহৰ আন্তঃগাঁথনি সবল কৰাৰ বিপৰীতে শিক্ষকসকলক স্কুটি দিয়াৰ প্ৰসংগত তেওঁ কয় যে চৰকাৰে বিদ্যালয় আন্তঃগাঁথনি উন্নয়নৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। 126খন বিদ্যালয়ক 7 কোটি টকাকৈ প্ৰদান কৰি পুনৰ নিৰ্মাণ কৰা হ'ব। 60খন বিদ্যালয় 8 কোটি টকাকৈ প্ৰদান কৰি পুনৰ নিৰ্মাণ কৰা হ'ব। সেইদৰে 100খন চাহ বাগিচাৰ মডেল স্কুলৰ পুনৰ নিৰ্মাণ আৰু নিৰ্মাণৰ বাবে ইতিমধ্যে নিবিদা প্ৰকাশ পাইছে। নৱেম্বৰত সকলোৰে আধাৰশিলা স্থাপন কৰা হ'ব। 6খন প্ৰাথমিক বিদ্যালয়ৰ ক্ষেত্ৰত ৱৰ্ল্ড বেংকৰ অধীনত প্ৰকল্প গ্ৰহণ কৰা হৈছে। ৰাজ্যৰ আন এটা ভয়ংকৰ খবৰ হৈছে ছাত্ৰবৃত্তি ধন আত্মসাত কৰি পুনৰ ৰঙা কৰা আলহী দুজন। তেওঁলোকে ছাত্ৰবৃত্তি নামৰ চৰকাৰে দিয়া ধনৰ ব্যাপক কেলেংকাৰী সংগঠিত কৰি এটাৰ পিছত এটা অভিযুক্ত আলহী হৈছে ৰঙাগড়ৰ। একাংশ শিক্ষকৰূপী দালাল আৰু CSPৰ স্বত্বাধিকাৰী মিলি সংখ্যালঘু ছাত্ৰবৃত্তিৰ নামত আবণ্টিত ধনৰ এক বিয়াগম কেলেংকাৰী সংগঠিত কৰাৰ অভিযোগ উত্থাপন হৈছে। অসম আৰক্ষীয়ে বহু অভিযুক্তক জেল হাজতলৈ প্ৰেৰণ কৰাই নহয় অসম আৰক্ষীৰ অনুসন্ধান শাখা চমুকৈ CID ইতিমধ্যে তদন্ত কৰিছে সংখ্যালঘু ছাত্ৰবৃত্তিৰ কেলেংকাৰীৰ। কিন্তু শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰৰ সংখ্যালঘু মন্ত্ৰালয়ৰ সচিবৰ এক পত্ৰৰ ভিত্তিত কেন্দ্ৰীয় অনুসন্ধান সন্থা চমুকৈ CBI ৰুজু কৰিছে এক গোচৰ। ৰুজু কৰি CBI অসমৰ ভুৱা শিক্ষানুষ্ঠান, ভুৱা ছাত্ৰ ছাত্ৰীৰ নামত ছাত্ৰবৃত্তিৰ ধনৰ কেলেংকাৰীৰ তদন্ত ঘোষণা কৰিছে। ইয়াৰ মাজতে পুনৰ নগাঁৱৰ ৰূপহী হাটত আৰক্ষীৰ জালত পৰিছে সংখ্যালঘু ছাত্ৰবৃত্তিৰ কেলেংকাৰীত জড়িত 2 অভিযুক্ত। সংখ্যালঘু ছাত্ৰবৃত্তিৰ কেলেংকাৰী জড়িত অভিযোগত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ এজন শিক্ষকৰ লগতে ৰূপহী হাটত লাভ হোৱা চাপৰি আৰক্ষীৰ জালত পৰিছে বেংকৰ গ্ৰাহক সেৱা কেন্দ্ৰৰ এজন স্বত্বাধিকাৰী। ৰূপহী হাটত লাভ হোৱা চাপৰি আৰক্ষীয়ে শুকুৰবাৰে নিশা ছাত্ৰবৃত্তি কেলেংকাৰীত মুখ্য অভিযুক্ত CSPৰ স্বত্বাধিকাৰী ছাদ্দাম হোসেনসহ গ্ৰেপ্তাৰ কৰা ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ শিক্ষক মুক্তিদুল মমিনক।